হেল্ল' ফ্ৰেণ্ডছ, দিছ ইজ নিতু পাঠক, ৱেলকাম টু মাই ইউটিউব চেনেল। চ' মই লাষ্ট ভিডিঅ'টোত কোৱাৰ দৰে এই ভিডিঅ'টো বনাব গৈ আছোঁ কি মই নেক্সট যিটো ভিডিঅ' বনাম এইটো মই লাইটৰ ওপৰত বনাম। লাইট মানে যিবোৰ মই LED লাইট বা এনেকুৱা আম্ব্ৰেলা লাইট আৰু যিবোৰ চফ বক্স থাকে তো এনেকুৱা লাইট নৰ্মেলি ইউজ কৰা যায় তো এনেকুৱা ধৰণৰ শ্বুটিং কৰাৰ কাৰণে। তো এতিয়া আৰু ডেভেলপ কিছুমান লাইট ওলাইছে, এতিয়া হৈছে ৰিং লাইটটো বহুত পপুলাৰ। তো ৰিং লাইট কেনেকুৱা মই নাজানো, কিন্তু জাষ্ট মই বেলেগ বেলেগ ইউটিউবৰ ভিডিঅ'বোৰ চাইছোঁ, ভিডিঅ'বোৰ চাই দেখিছোঁ ৰিং লাইট বহুত ডিমাণ্ড। এতিয়া ইয়াৰ কোৱালিটিও বহুত ভাল নৰ্মেল LED লাইটবোৰতকৈ। তো কিনো LED লাইট আৰু কিনো ডিফাৰেঞ্চ আছে LED লাইটবোৰতকৈ আৰু এইটো ৰিং লাইটবোৰত? তো মই এমেজনত মই দুদিনমান আগতে অৰ্ডাৰ প্লেচ কৰিছিলোঁ, আজি এইটো আহি পালে। চ' মই এইটো আনবক্সিং কৰা নাই, মই ভাবিছোঁ আপোনালোকৰ আগতে আনবক্সিং কৰাৰ ভিতৰত কিনো আছে চাওঁ। আৰু সঁচাইনো ৰিং লাইট LED লাইটবোৰতকৈ বহুত ভাল, যিবোৰ নৰ্মেলি যিবোৰ আমি আম্ব্ৰেলা লাইট বা এনেকুৱা LED লাইট ইউজ কৰোঁ তাতোতকৈ ভাল ৰিজাল্ট সঁচাই হয়নে? চ' সেই বস্তুটো এক্সপেৰিমেণ্ট কৰি চাওঁ। আৰু সেয়েহে মই বক্সটো মই ৰেডি ৰাখিছোঁ, লগতে আছে। তো মই আপোনালোকৰ আগতে মই আনবক্সিং কৰোঁ আৰু আহকচোন চাওঁ সঁচাকৈ এইটো ভাল হয়নে কম্পেৰেটিভলি LED এইবিলাক লাইটতকৈ। আহক চাওঁ। চ' এইটো বক্স হয়। কিন্তু এটা কথা হৈছে, মই যেতিয়া অৰ্ডাৰ দিছিলোঁ তেতিয়া মই ডিজিটেকৰ অৰ্ডাৰ দিছিলোঁ, কিন্তু বক্স খুলি চোৱাৰ পিছত দেখিলোঁ যে কি এইটো ডিজিটেকৰ নহয়, মোৰ মডেলটো বেলেগ মডেল আছিল। কিন্তু মাজে সময়ে অলপ বদমাচি কৰে এমেজনে। যি নহওক, এইটো LED লাইট আৰু ইয়াৰ লগত দিছে এইটো এডাপ্টাৰ, তাৰপিছত এইটো পাৱাৰ কেবল এডাপ্টাৰ লগাবৰ কাৰণে, আৰু এইটো লাইট মেইন লাইটটো, আৰু এইবিলাক সৰু সুৰা চকেট আছে কিছুমান। তো সেইখিনি আৰু এইটো মোবাইল লগাবৰ কাৰণে, মানে মাজত ইয়াতে মোবাইলটো লগাই এইটো জ্বলাই চাওঁ কেনেকুৱা হয়, পোহৰ কেনেকুৱা, এইটোতকৈ এইটো ভাল নে বেয়া চাই লওঁ। এতিয়া মই ইউজ কৰি আছোঁ LED লাইট, তো এতিয়া মই চেঞ্জ কৰি চাওঁ এইটো ৰিং লাইট লগালে কেনেকুৱা পোহৰ হয়। অফ কৰি 1, 2, 3 কোৱাৰ লগে লগে মই ৰিং লাইটটো অন কৰিম। অ'কে, 1, 2, 3। চ' এতিয়া ৰিং লাইট অন হৈ গ'ল। এতিয়া যদি ভিডিঅ' শ্বুট কৰি আছিলোঁ, মই ৰিং লাইটৰে শ্বুট কৰি আছোঁ। চ' একচুৱেলি ৰিং লাইটটো সঁচাই ভাল, যিবোৰ আগতে LED লাইট যিবোৰ ইউজ কৰোঁ। ৰিং লাইট বহুত ভাল, কাৰণ ইয়াত কি লাইটটো সকলো চাইডে বিয়পি যায়, লাইটটো স্প্ৰেড হৈ যায়, তো কাভাৰ আপ ভাল কৰে। সাধাৰণতে LED লাইটবোৰ লগালে কি হয়, এইটো চাইডে ৰাখোঁ যদি ইয়াৰ বেক চাইডে ছাঁ পৰে, ইয়াতো যদি ছাঁ পৰিছে কিন্তু গম নাপায়, কাৰণ সন্মুখত থাকে, মোৰ বেক চাইডটোতো দেখা নাপায়। কিন্তু ছাইডৰ পৰা লাইট লগালে কি হয়, এইটো চাইডে ৱালত ছাঁ পৰে, তো ফ্ৰেমটো দেখাত বেয়া হয়। তো মই দেখুৱাই আছোঁ মই কিদৰে মই মানে জাষ্ট এটা টেম্পৰেলি মই ছেট আপ কৰি চাইছোঁ কেনেকুৱা লাগে। মই আগৰ ভিডিঅ'বোৰ এতিয়া মই লাইট ইউজ কৰিব লগা যদি হয় তেনেহ'লে মই এইটোৰে কৰিম। মোৰ ভাল লাগিছে, বহুত ধুনীয়া লাগিছে। মই আপোনালোকক দেখুৱাওঁ মই কিদৰে মই কানেক্ট কৰিছোঁ, মই এতিয়া দেখুৱাওঁ যে মই কিদৰে কানেক্ট কৰিছোঁ মোৰ গোপ্ৰৰ লগত। তাহক মই দেখুৱাওঁ, এইটো চাওক, এইটো ৰিং লাইট, এইটো গোপ্ৰটো মাজত আছে। জাষ্ট মই চেয়াৰৰ ওপৰত থৈ পেলাই কৰিছোঁ, পিছত মই ষ্টেণ্ড লগাব লাগিব, ষ্টেণ্ড লগোৱা সুবিধা যিটো আছে পিছত মই লগাম। তো জাষ্ট এতিয়া মই আৰু এইটো মোৰ আগৰ আছিল LED লাইট, তো এইখিনিয়ে ছেট আপ আছিল। তো মই ইয়াক ভালকৈ ষ্টেণ্ডত লগাই পেলাই মই ভিডিঅ' বনাম। এতিয়াতো আৰু জাষ্ট মই আনবক্সিং কৰি চালোঁ, কোৱালিটি ভাল। মই LED আমাৰ আগৰ যিবোৰ এনেবিলাক যিবোৰ পুৰণা LED লাইটবোৰ আছিল এইটো LED হয়, কিন্তু ৰিং শ্বেপ ৰিংটো বেছি এফেক্টিভল হয়, কাৰণ ইয়াত মই অলপ অলপতে কৈছোঁ যিহেতু ইয়াৰ পোহৰটো চবফালে বিয়পি যায়। আগৰ যিবোৰ আহিব লগা ভিডিঅ' আছে সেই ভিডিঅ'বোৰ চব মই এইটো লাইটতে কৰিম। যদি আপোনালোকৰ কিবা লাইট কিনা প্লেনিং আছে তেন্তে মই ভাবোঁ কি আপোনালোকে ৰিং লাইটে ল'ব পাৰে। আৰু এতিয়া মই মোবাইল দি তুলি আছোঁ, কাৰণ মই গোপ্ৰটো ইয়াতে
ডিছপ্লে কৰা আছে যিটো। তো এইখিনি ভিডিঅ'টো আজি, চ' আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি নাপাহৰিব। ঠিক এনেদৰে আন ভিডিঅ'ত আকৌ লগ পাম, টিল দেন টেক কেয়াৰ, টাটা, বাই বাই।